কোমলৰ প্ৰভাৱত ৰাজ্যত নেৰানেপেৰা বৰষুণ, ঠায়ে ঠায়ে প্ৰবল বান, নগাঁৱৰ কচুৱাত বানৰ সংহাৰী ৰূপ। বানে ভাঙিলে কাঠৰ দলং, মঙলবাৰে নিশাই কচুৱাৰ ৰমণী পথাৰৰ দলং ভাঙিলে বানে। আতংকিত হৈ পৰিছে কপিলিপৰীয়া। আনহাতে বৰষুণৰ ফলত কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ 5খন আৰু খানডাঙৰ 8খনকৈ গেটেৰে পানী এৰি দিয়াৰ ফলত উফন্দি উঠিছে কপিলি আৰু বৰপানী নৈ। বাঢ়নী পানীয়ে উটুৱাই নিলে বৰপানী নৈৰ ওপৰত থকা ৰমণী পথাৰ কাঠৰ দলং, যাৰ ফলত সংযোগ বিচ্ছিন্ন হৈ পৰিছে কেইবাখনো গাঁৱৰ। শিমলুগুৰিৰ পৰা ডালিমবাৰী, পুঠিমাৰী, শালমৰাকে ধৰি কেইবাটাও অঞ্চল সংযোগ কৰা দলংখন ভাগি যোৱাত সমস্যাত পৰিছে বৃহত্তৰ অঞ্চলৰ ৰাইজ। বৰষুণৰ বানপানী যেতিয়া পুৰা বৰষুণ দিয়ে, হেঁচা দিয়ে, সেইফালে কাৰ্বি লঙৰ যিটো ব্ৰিজ আছে, আপোনাৰ ইয়াত আছে, সেইকাৰণে প্ৰকল্প এৰি দিয়াৰ লগে লগে সিহঁতে কোনো ইনফৰ্মেশ্যন নকৰাকৈ এৰি দিয়ে, আৰু তাৰ কাৰণে পুৰা পানী আহি একবাৰ ধলং বলং ভাঙি লৈ যায়। এনেকুৱা বহুত বাৰ হৈছে, গতিকে ৰাইজে মানে আৰু ৰাইজে কোনো সহায় নাই, অসহায় হৈ ৰাইজে পানী সোমাই আছে, পানী এতিয়ালৈকে সোমাই আছে। ইপিনে বৰপানী নৈৰ বাঢ়নী পানীয়ে মথাউৰি ভাঙি জলমগ্ন কৰিলে ইখনৰ পিছত সিখনকৈ গাঁও। কচুৱা, মাধৱপাৰ, লংজাপ, জুৰিপাৰ, শিমলুগুৰিকে ধৰি বহুকেইখন গাঁও জলমগ্ন। বহু লোকৰ বাসগৃহত পানী সোমাই নষ্ট কৰিছে ঘৰৰ আচবাব। পথৰ ওপৰেৰে পানী বাগৰাত বন্ধ হৈ পৰিছে যাতায়াত। বহু লোকে বানৰ কবলত পৰি নিজৰ ঘৰ এৰি আশ্ৰয় লৈছে নিৰাপদ স্থানত। পানীৰ তলত শ শ বিঘা কৃষিভূমি। হুজাইটো বৃদ্ধি পাইছে কপিলিৰ জলপৃষ্ঠ। বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলিৰ পানী। থেপেলাগুৰি অঞ্চলত ঘৰৰ ভিতৰতে একাঠো পানী জমা হোৱাত বিপাঙত পৰিছে গৃহস্থ। ফলত প্ৰয়োজনীয় সামগ্ৰী উলিয়াই নিৰাপদ স্থানত আশ্ৰয় বিচাৰিছে ভুক্তভোগীয়ে। বাঢ়নী পানীয়ে বুৰাইছে কেন্দ্ৰগুৰি, ৰায়কটা, নভঙা আদি অঞ্চলো। হুজাই আৰু পশ্চিম কাৰ্বিয়াংলঙৰ মাজত যোগাযোগ বিচ্ছিন্ন হোৱাৰ উপক্ৰম হৈছে। পশ্চিম কাৰ্বিয়াংলঙলৈ যোৱা পথেৰে বাগৰিছে পানী। কালভাৰ্টৰ মাটি বহি যোৱাত ব্যাহত হৈছে যাতায়াত। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, হুজাইৰ পৰা প্ৰণৱ শৰ্মা আৰু নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ঘূৰ্ণীৰ ৰিমলৰ প্ৰভাৱত ৰাজ্যত নেৰানেপেৰা বৰষুণ, ঠায়ে ঠায়ে প্ৰবল বান, নগাঁৱৰ কচুৱাত বানৰ সংহাৰী ৰূপ। বানে ভাঙিলে কাঠৰ দলং, মঙলবাৰে নিশাই কচুৱাৰ ৰমণী পথাৰৰ দলং ভাঙিলে বানে। আতংকিত হৈ পৰিছে কপিলিপৰীয়া। আনহাতে বৰষুণৰ ফলত কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ 5খন আৰু খানডাঙৰ 8খনকৈ গেটেৰে পানী এৰি দিয়াৰ ফলত উফন্দি উঠিছে কপিলি আৰু বৰপানী নৈ। বাঢ়নী পানীয়ে উটুৱাই নিলে বৰপানী নৈৰ ওপৰত থকা ৰমণী পথাৰ কাঠৰ দলং, যাৰ ফলত সংযোগ বিচ্ছিন্ন হৈ পৰিছে কেইবাখনো গাঁৱৰ। শিমলুগুৰিৰ পৰা ডালিমবাৰী, পুঠিমাৰী, শালমৰাকে ধৰি কেইবাটাও অঞ্চল সংযোগ কৰা দলংখন ভাগি যোৱাত সমস্যাত পৰিছে বৃহত্তৰ অঞ্চলৰ ৰাইজ। বৰষুণৰ বানপানী যেতিয়া পুৰা বৰষুণ দিয়ে, হেঁচা দিয়ে, সেইফালে কাৰ্বি লঙৰ যিটো ব্ৰিজ আছে, আপোনাৰ ইয়াত আছে, সেইকাৰণে প্ৰকল্প এৰি দিয়াৰ লগে লগে সিহঁতে কোনো ইনফৰ্মেশ্যন নকৰাকৈ এৰি দিয়ে, আৰু তাৰ কাৰণে পুৰা পানী আহি একবাৰ ধলং বলং ভাঙি লৈ যায়। এনেকুৱা বহুত বাৰ হৈছে, গতিকে ৰাইজে মানে আৰু ৰাইজে কোনো সহায় নাই, অসহায় হৈ ৰাইজে পানী সোমাই আছে, পানী এতিয়ালৈকে সোমাই আছে। ইপিনে বৰপানী নৈৰ বাঢ়নী পানীয়ে মথাউৰি ভাঙি জলমগ্ন কৰিলে ইখনৰ পিছত সিখনকৈ গাঁও। কচুৱা, মাধৱপাৰ, লংজাপ, জুৰিপাৰ, শিমলুগুৰিকে ধৰি বহুকেইখন গাঁও জলমগ্ন। বহু লোকৰ বাসগৃহত পানী সোমাই নষ্ট কৰিছে ঘৰৰ আচবাব। পথৰ ওপৰেৰে পানী বাগৰাত বন্ধ হৈ পৰিছে যাতায়াত। বহু লোকে বানৰ কবলত পৰি নিজৰ ঘৰ এৰি আশ্ৰয় লৈছে নিৰাপদ স্থানত। পানীৰ তলত শ শ বিঘা কৃষিভূমি। হুজাইটো বৃদ্ধি পাইছে কপিলিৰ জলপৃষ্ঠ। বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলিৰ পানী। থেপেলাগুৰি অঞ্চলত ঘৰৰ ভিতৰতে একাঠো পানী জমা হোৱাত বিপাঙত পৰিছে গৃহস্থ। ফলত প্ৰয়োজনীয় সামগ্ৰী উলিয়াই নিৰাপদ স্থানত আশ্ৰয় বিচাৰিছে ভুক্তভোগীয়ে। বাঢ়নী পানীয়ে বুৰাইছে কেন্দ্ৰগুৰি, ৰায়কটা, নভঙা আদি অঞ্চলো। হুজাই আৰু পশ্চিম কাৰ্বিয়াংলঙৰ মাজত যোগাযোগ বিচ্ছিন্ন হোৱাৰ উপক্ৰম হৈছে। পশ্চিম কাৰ্বিয়াংলঙলৈ যোৱা পথেৰে বাগৰিছে পানী। কালভাৰ্টৰ মাটি বহি যোৱাত ব্যাহত হৈছে যাতায়াত।
বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, গুজাৰ পৰা প্ৰণৱ শৰ্মা আৰু নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।